নমস্কাৰ মই নীলমজ্যোতি দাস ইনস্পেক্টৰ অফ স্কুল কাম ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ শ্ৰীভূমি আপোনালোকে গম পায় অলপ আগতে আমাৰ মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াক তেখেতে জনাইছে ছ'চিয়েল মিডিয়াত যে কাইলৈ যিখিনি হাফ এয়াৰলি এক্সাম আছে সেইটো পষ্টপন হ'ব গতিকে মই আপোনালোকক জনাওঁ যিহেতু এতিয়া অফিচ আৱাৰ মানে অফিচত এতিয়া মই অৰ্ডাৰ এটা সপক্ষকৈ ইছ্যু কৰিব নোৱাৰিম তেখেতৰ সেই ছ'চিয়েল মিডিয়াৰ প'ষ্টৰ আগ ধৰি আমাৰ ডিৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যন মেডামে আমাক জনাইছে আৰু ডিৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যন মেডামে আমাক জনাইছে যে কাইলৈ যিখিনি পৰীক্ষা থাকিব সেইটো পৰীক্ষা পিছত হ'ব আপোনালোকে ধৰক পূজাৰ আগত বা পূজাৰ পিছত আপোনালোকে এইটো ডেট কৰি কৰিব কাইলৈ পৰীক্ষাটো হাফ ইয়াৰলি এক্সাম য'ত য'ত চলি আছে বাকী ছেটাৰডে' কাইলৈ চানডেত পৰীক্ষা নাই মানডে যিটো আপোনালোকৰ ৰুটিন হিচাপে আছে সেইটো পৰীক্ষাই হ'ব আপোনালোকে পৰীক্ষাটো মানডে' কৰিব পাৰিব বাকী কাইলৈ যিটো আছে সদ্যহতে কাইলৈ পৰীক্ষাটো পষ্টপন হ'ব এইখিনি আপোনালোকক জনাইছোঁ আৰু বিশেষকৈ নাইন টেনৰ যি হাফ ইয়াৰলি পৰীক্ষা চলি আছে সেই পৰীক্ষাটোৰ কাৰণে আমাৰ কুৱেশ্যন পেপাৰৰ যাতে বুকলেট কোনো নুখোলে কাৰণ সেই পৰীক্ষাটো পিছৰ ডেটত হ'ব সেইখিনি কুৱেশ্যনে আমি ব্যৱহাৰ কৰিম এইটো এটা কনফিডেঞ্চিয়েল মেটাৰ বাকীখিনি এছ ৰুটিন যেনেকুৱা আছে মানডে যিটো এক্সাম আছিলে তেনেকুৱাকে হ'ব যদি কয় যে মানডেও পৰীক্ষা কিবা কাৰণে অনাগত সময়ত যদি আমাৰ তেনেকুৱা অৰ্ডাৰ আহে আমি আপোনালোকক জনাই দিম এইটো মই নিউজ আকাৰে বা আমি চচিয়েল মিডিয়াত আমি যেনেকৈ দে মই যিখিনি পাৰোঁ এট বেষ্ট মই কৈছোঁ আপোনালোকে বিদ্যালয়খিনিত যিহেতু আমাৰ শ্ৰীভূমি জিলাত আমাৰ যি শিল্পীগৰাকী জুবিন গাৰ্গ ঢুকালে তেখেত আমাৰ শিৱভূমি জিলাত আছিলে আৰু তেখেতৰ শৈশৱ ইয়াতেই কটোৱা আৰু ইয়াতে পঢ়া শুনাও কিছু আছিলে বুলি মই জানিব পাৰিছোঁ আৰু ইয়াৰ লগত আমাৰ অসমৰ এটা গৌৰৱ যিটো আমি খুব দুখ পালোঁ যে তেখেতৰ এনেকুৱা এটা নিউজ আহিছে গতিকে কাইলৈ প্ৰত্যেক বিদ্যালয়তে আমি অলৰেডি যেনেকুৱাকৈ গ্ৰুপবিলাকত দিছোঁ তেনেকুৱাকৈ আপোনালোকে কণ্ডোলেঞ্চ এটা এৰেঞ্জ কৰক আৰু মৃতকৰ আত্মাৰ সদগতিৰ কাৰণে আপোনালোকে প্ৰাৰ্থনা কৰক এইখিনিয়ে কৈছোঁ ধন্যবাদ